দিনটোৰ শুভকামনাৰে মই আপোনালোকৰ ওচৰত থাকি আৰু মই আপোনালোকলৈ লৈ আহিছোঁ যে এটা নতুন স্পেচিয়েল জেগা বলক যাওঁ। তো এইবোৰ যদি দেখিছে আপোনালোকে, এয়া হৈছে ৰবিনহুডত ৰবিনহুডক যেতিয়া বন্দী কৰি ৰখা হৈছিল সেই গুহাটোৰ আমি কাষত আছোঁ। ভিতৰত সোমাবলৈ দিয়ে নিদিয়ে আমি গৈ পেলাই গম পাম, কাৰণ এতিয়াতো কৰোণাৰ সময়। কিন্তু আমি বাউণ্ডৰীৰ বাহিৰতো বহুতখিনি আমি দেখিবলৈ পাম আৰু আপোনালোকো দেখা। ৰবিনহুড এই কেচেলত বহুদিন বন্দী হৈ থকাৰ পাছত তেওঁ যেতিয়া মুক্তি দিয়া হৈছিল, তেওঁ চেয়াৰড বুলি কয় এখন জংঘলত তেওঁ বাস কৰিছিলে আৰু সেই চেয়াৰডো ইয়াত নটিংহামতে আছে। ইয়াৰ পৰা 1 ঘণ্টা দূৰ যদি আমি ট্ৰেভেল কৰা হয় তেনেহ'লে সেই চেয়াৰড জংঘলখন দেখা পোৱা যায়। এইপিনে আহিলে চাওক, এইটো বাহিৰৰ চাইডটো আৰু ওপৰলৈ চাওক কিমান ওখ ৱাল। ভিতৰটো আৰু ধুনীয়া হ'ব। এয়া হৈছে সেই পুৰণা তেতিয়াৰে দৰৱাজা, সৰু সৰু, তেতিয়া তলা মাৰা হৈ আছে বাৰু।
কিন্তু আমি কেপটোৰ পৰা যদি অলপ তললৈ নামি আহোঁ তেনেহ'লে এই পাপখন পোৱা যায়। তো আমি ভিতৰলৈ যাম, তাৰ আগতে অলপ কৈ লৈছোঁ যে চাওক ওপৰত সেই কেপটো আছে আৰু এইটোৰ লগত লাগি আছে, কাৰণ ষ্ট'নেৰে বনোৱা হয়, তেতিয়াৰে বহুত পুৰণি হয়। যেতিয়া ৰয়েল ফেমিলিবোৰ আহে, আহি পেলাই ইয়াত সেই ওপৰত সেই কেপটোলৈ গুচি যায় আৰু যিখিনি লগত সৈন্য সমান্তৰ মানে ছলজাৰ্ছখিনি আহে তো ইয়াত তেওঁলোক থাকে, তেওঁলোকক ইয়াতে এইখিনি কৰা হয় আৰু থাকি যায়। তো বলকচোন ভিতৰত কি কি আছে আমি চাওঁগৈ। তো আল্টিমেটলি আমি কেফটোৰ ওচৰৰ যিখন ৰেষ্টুৰেণ্ট আছিলে তাৰ ভিতৰত, তাৰমানে আমি কেফটোৰ লগত লাগি থকা ৰেষ্টুৰেণ্ট খাবৰ কাৰণে এতিয়া ভিতৰত আছোঁ আমি আৰু অলপ খাই বৈ লওঁ। খোৱা বোৱাটো চাই লওক কি দিছে, দেখাই দিয়া। ওপৰত গৈ চাই আহোঁ বোলো কি আছে ন, আৰু এই ওপৰলৈ চাওক, এই হলটো দেখিছে নহয়, এইটো হৈছে শ্বৰ্টকাট। তেতিয়া বিয়াৰ্ছ ড্ৰিংকছ তেতিয়াৰ যিখিনি খাদ্য সামগ্ৰী ওপৰলৈ শ্বৰ্টকাট লৈ গৈছিলে, আৰু এয়া চাওক, আৰু এইটো হৈছে কফি কৰ্ণাৰ, এইটো এতিয়া বনোৱা হৈছে, ইয়াৰ পৰা কফি চাৰ্ভ কৰে মানুহ আছে। চ' মই লাহে লাহে কৈছোঁ আৰু চাওক এই ওপৰৰ আৰু যিমানখিনি দেখিছে চব ষ্ট'নৰে বনোৱা হয়। ঘোষ চোৱাক অলপ আন্ধাৰ আৰু ৱাও আৰু এয়া চাওক তেতিয়া ভালদৰে ৰাখিছে, এটা সৰু সুৰা মিউজিয়ামৰ নিচিনাও কৰি ৰাখিছে আৰু এই ছিটবোৰত মানুহ এতিয়া আহি বহে। তো এতিয়া মানুহ কম হোৱাৰ বাবে, কৰোণাৰ বাবে কম হোৱাৰ কাৰণে মই এটলিষ্ট ভিডিঅ'টো ভালদৰে ল'ব পাৰিছোঁ, নহ'লে বহুত ভিৰ হৈ থাকে। এইটো লেম্প এটাও আছে ছাৰ আৰু এইটো চাইডে আমি এক্সিট হ'ব লাগিব। তো এইখন দৰজা আজি মই আমি ওলাই যাওঁ বোলক। এতিয়া আমি বাহিৰৰ ছাইডৰ পৰা সেই কেফটোৰ অলপ ফটো ল'বলৈ ভিডিঅ' কৰিবলৈ চেষ্টা কৰিছোঁ, কাৰণ বাউণ্ডৰীৰ ভিতৰত আমি সোমাব নোৱাৰোঁ কৰোণাৰ বাবে, মেবি নেক্সট ইয়েৰহে খুলিব। তো মই দেখাইছোঁ এয়া কমপ্লিট ষ্ট'নৰে বনোৱা, thank you.
আপোনালোকে নটিংহামৰ ৰবিনহুড কাছল চাবলৈ আহি কেনেকুৱা লাগিলে আৰু ঠাইডোখৰ কেনেকুৱা লাগিলে আপোনালোকে নিশ্চয় কমেণ্টত জনাব।